অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ সহযোগত আৰু মহামিলন মণ্ডল পৰ্যায়ৰ সংগঠনৰ উদ্যোগত ডুমুনিচকীত লিংগ বৈষম্যমূলক এক সজাগতাৰ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। শিশু শ্ৰমিক বন্ধ কৰক, নাৰী নিৰ্যাতন বন্ধ কৰক, মাদক দ্ৰব্য বন্ধ কৰক আদি শ্লোগান দি ডুমুনিচকীৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ কঁপাই তোলে। কাৰ্যসূচী জীৱিকা সখী ফিউ গোটৰ সদস্যসকলে অংশগ্ৰহণ কৰে। আমি নাৰীবিলাক সবলীকৰণ হ'ব লাগে। এতিয়া নাৰীবিলাকক বহুত নিৰ্যাতন কৰি আছে, শিশুবিলাকক শ্ৰমিক হিচাপে ব্যৱহাৰ কৰি আছে, তাৰপিছত আৰু কি হৈ আছে, মাদক দ্ৰব্যৰ মানুহৰ মানে সমাজখন ধ্বংস কৰি আছে। গতিকে আমাক কি লাগে, মাদক দ্ৰব্য বন্ধ হ'ব লাগে, আৰু মাদক দ্ৰব্য সেৱন কৰি কি কৰিছে, নাৰী জাতিক নিৰ্যাতন কৰিছে। গতিকে মাদক দ্ৰব্য বন্ধ হ'লে আমাৰ সমাজখন সংস্কাৰ হ'ব, নিকা হ'ব। সেইকাৰণে আমি এই ধৰ্ণাটো দিছোঁ। আৰু ইয়াত ইয়াৰ লগত জড়িত আছে লিংগ বৈষম্য, লিংগ বৈষম্যটো কৰিব নোৱাৰিব, সেইকাৰণে আমাক এটা ধৰ্ণাৰ এটা হেৰি দিছে, আমি সেইটো লৈ লৈছোঁ পদক্ষেপ। আলমৰ পৰা আহিছোঁ, আমাৰ ইয়াত মিলন মণ্ডল সংগঠন, তাৰ পৰা আমি আহিছোঁ এই ধৰ্ণাটো দিবলৈ। গতিকে আমাৰ দাবী যাতে প্ৰত্যেকেই মানে মানি লয় আৰু আমাৰ গাঁওবিলাক যাতে সজাগ হয়, সেইকাৰণে আমি এটা অৰুণাচললৈ ওলাই আহিছোঁ।